নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই কাজল কুসুম দেৱী আজি মই তোমালোকৰ সৈতে অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ পৰা পাঠ এক প্ৰাকৃতিক সম্পদৰ অংশ দুই আলোচনা কৰিম ইতিমধ্যে আমি আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলোঁ প্ৰাকৃতিক সম্পদ কি আৰু ভূমি সম্পদৰ বিষয়ে আলোচনা কৰিছিলোঁ তোমালোকৰ নিশ্চয় মনত আছে আজিৰ ভিডিঅ'টো আমি কি কি আলোচনা কৰিম বা তোমালোকে কি কিনো জানিব পাৰিবা আজি চাই লোৱা প্ৰথমতে আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম ভূমিৰ ব্যৱহাৰৰ বিষয়ে অৰ্থাৎ ভূমি কি কি কাৰ্যত ব্যৱহাৰ কৰা হয় আৰু দ্বিতীয়তে আমি আলোচনা কৰিম গাঁও অঞ্চল আৰু নগৰ অঞ্চলত ভূমিৰ ব্যৱহাৰ অৰ্থাৎ গাঁও অঞ্চল আৰু নগৰ অঞ্চলত কি কি দিশতনো ভূমিৰ ব্যৱহাৰ হয় গাঁও অঞ্চলত কি ধৰণে ব্যৱহাৰ হয় আৰু নগৰ অঞ্চলত কি ধৰণে ব্যৱহাৰ হয় এই সম্পৰ্কে আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম এতিয়া আমি প্ৰথম টপিকটোলৈ আগবাঢ়োঁ প্ৰথমতে আমি আলোচনা কৰিম ভূমিৰ ব্যৱহাৰৰ ওপৰত আমি সকলোৱে জানো যে ভূমি বিভিন্ন কাম কাজত ব্যৱহাৰ কৰা হয় তাৰ ভিতৰত আমি কি কি কাম কাজত ব্যৱহাৰ কৰো বাৰু প্ৰথমতে যদি আমি কওঁ আমাক কৃষি কাৰ্যৰ বাবে যিটো আমাৰ আটাইতকৈ প্ৰয়োজন হয়নে আমাক জীয়াই থাকিবৰ কাৰণে খাদ্যৰ প্ৰয়োজন গতিকে যিকোনো ধৰণৰ কৃষি কাৰ্য কৰিবলৈ কিহৰ প্ৰয়োজন মাটিৰ প্ৰয়োজন গতিকে কৃষি কাম কাজৰ বাবে আমাক মাটিৰ প্ৰয়োজন দ্বিতীয়তে উদ্যোগৰ বাবে আমি যেতিয়া কোনো উদ্যোগ স্থাপন কৰো কল কাৰখানা স্থাপন কৰো তেতিয়া আমাক মাটিৰ প্ৰয়োজন হয় ঠিক তেনেকৈ খনিজ পদাৰ্থ নিষ্কাশন অৰ্থাৎ আমি খনিজ সম্পদ আহৰণ কৰিবলৈ আমাক মাটিৰ প্ৰয়োজন হয় আকৌ বনানীকৰণ অৰ্থাৎ বনানীকৰণ মানে কি গছ গছনি ৰোপন কাৰ্য বৃক্ষ ৰোপন কাৰ্য গতিকে গছ গছনি ৰুবলৈ বা বনানীকৰণ কৰিবলৈ আমাক মাটিৰ প্ৰয়োজন হয় তাৰ পিছত বাসস্থান বাসস্থানৰ কাৰণেও কি হয় আমাক ঘৰ দুৱাৰ বনাবলৈ মাটিৰ প্ৰয়োজন হয় পথ নিৰ্মাণ আমি যেতিয়া ৰাস্তা ঘাট নিৰ্মাণ কৰো ৰাস্তা ঘাট মেৰামতি কৰো তেতিয়া আমাক মাটিৰ প্ৰয়োজন হয় গতিকে আমি এই সকলোবোৰ কাম কাজত আমি কি হয় মাটিৰ ব্যৱহাৰ কৰো এতিয়া চাবা ভূমি আমি যেতিয়া ব্যৱহাৰ কৰো ভূমি ব্যৱহাৰ কৰোতে কি হয় কেইটামান কাৰকৰ ও ও বিশেষভাৱে গুৰুত্ব দিব লাগে সেই কাৰকেইটা হল স্থান অৰ্থাৎ সেই মাটিখিনিৰ অৱস্থিতি তাৰপিছত জলবায়ুৰ প্ৰকাৰ অৰ্থাৎ সেই ঠাইখনৰ জলবায়ু কেনেকুৱা জলবায়ুৰ তাৰতম্য কেনেকুৱা মাটিৰ শ্ৰেণী অৰ্থাৎ সেই ঠাইখিনিৰ মাটিৰ গুণাগুণ কেনেকুৱা ভাল নে বেয়া পানীৰ উৎস অৰ্থাৎ সেই ঠাইখিনিৰ ওচৰে পাঁজৰে পানীৰ অৱস্থিতি আছেনে নাই আৰু বনজ সম্পদ আৰু খনিজ সম্পদ অৰ্থাৎ সেই ঠাইখিনিৰ ওচৰে পাজৰে বনজ সম্পদ আৰু খনিজ সম্পদৰ অৱস্থান আছেনে নাই সেই আশে পাশে বনজ সম্পদ খনিজ সম্পদ এইবোৰ উপলব্ধ হয়নে নহয় সেইবোৰ সেইবোৰৰ ওপৰত নিৰ্ভৰ কৰিহে আমি কি ভূমি ব্যৱহাৰ কৰোঁ আৰু চাবা আৰু বিভিন্ন প্ৰাকৃতিক কাৰকেও এই ক্ষেত্ৰত বিশেষভাৱে প্ৰভাৱ পেলায় এই কাৰকসমূহটো আছে তাৰ উপৰিও আন বিভিন্ন প্ৰাকৃতিক কাৰকে ভূমি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত প্ৰভাৱ পেলায় যিবোৰ ঠাইত ইতিমধ্যে আমি আলোচনা কৰা প্ৰাকৃতিক কাৰকবোৰৰ অৱস্থিতি আছে তেনেকুৱা ধৰণৰ ঠাইবোৰত কি হয় জনবসতি ঘন হোৱা দেখা যায় কিয় জানানে কাৰণ যিবোৰ ঠাইত মাটিৰ গুণাগুণ ভাল যিবোৰ ঠাই জলবায়ু ভাল ঠিক তেনেকৈ পানীৰ উৎস যিবোৰ ঠাইৰ ওচৰে পাঁজৰে দেখা যায় বনজ সম্পদ খনিজ সম্পদ দেখা যায় তেনেকুৱা ধৰণৰ ঠাইবোৰত বসবাস কৰিবৰ কাৰণে মানুহৰ কি হয় প্ৰৱজন হয় অৰ্থাৎ সেই ঠাইত বসবাস কৰিবলৈ বিভিন্ন ঠাইৰ পৰা মানুহে আহি বাস কৰিবলৈ লয় এতিয়া চাবা যেতিয়া স্বাভাৱিকভাৱে সুবিধাজনক অৱস্থাত থকা ঠাইলৈ অধিক লোক স্থানান্তৰিত হয় অৰ্থাৎ ইতিমধ্যে আমি আলোচনা কৰিলো সেই প্ৰাকৃতিক কাৰকবোৰ যিখন ঠাইত দেখা যায় তেনেকুৱা ধৰণৰ ঠাইত বাস কৰিবৰ কাৰণে বিভিন্ন মানুহ সেই ঠাইলৈ সমাগম ঘটে চাব এইদৰে কিন্তু এটা অসুবিধাৰো সৃষ্টি হয় জনসংখ্যা বৃদ্ধিৰ ফলত কি হয় ভূমিৰ নাটনি হয় ইতিমধ্যে আমি প্ৰথম ভিডিঅ'ত আলোচনা কৰিছিলো যেতিয়া আদোখৰ ঠাইত মানুহৰ সংখ্যা বা জনসংখ্যা বাঢ়ি বাঢ়ি গৈ থাকে তেতিয়াহলে কি হয় এটা সমস্যাৰ সৃষ্টি হয় মূল সমস্যাটো হৈছে কি ভূমিৰ নাটনি কেনেকুৱা ভূমিৰ নাটনি আছিলে ব্যৱহাৰযোগ্য ভূমিৰ নাটনি অৰ্থাৎ যেতিয়া সেই ঠাইখিনিত প্ৰাকৃতিক কাৰকৰ অৱস্থানৰ বাবে বিভিন্ন জনবসতি সমাগম ঘটিব তেতিয়া কি হয় সেই ঠাইখিনিৰ জনসংখ্যা ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি গৈ থাকে আৰু যেতিয়াই জনসংখ্যা বাঢ়িব তেতিয়াই সমস্যাৰ সন্মুখীন হয় আমি ইতিমধ্যে আগৰ ভিতৰত আলোচনা কৰিছিলো কি সমস্যা হয় বাৰু ভূমিৰ নাটনি হয় বা মাটিৰ কি হয় অভাৱ হোৱা দেখা যায় আমি যদি উদাহৰণস্বৰূপে চাওঁ কেনেকুৱা ধৰণৰ ঠাই য'ত জনবসতি খন তোমালোকে নিশ্চয় নাম শুনিছা ভাৰতৰ গংগা আৰু ব্ৰহ্মপুত্ৰ উপত্যকা শুনিছানে বাৰু আমাৰ ভাৰতত থকা গংগা আৰু ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল এই অঞ্চল দুটাত কি হয় জনবসতি খন হোৱা দেখা যায় তাৰ মূল কাৰণ কি জানানে বাৰু কাৰণ এই উপত্যকা অঞ্চল দুটাত কি হয় কৃষি কাৰ্যৰ কাৰণে উপযোগী এই উপত্যকা অঞ্চল দুটা মানুহ থকাৰ কাৰণে উপযোগী কাৰণ ইয়াৰ জলবায়ু ভাল ইয়াৰ মাটিৰ গুণাগুণ ভাল আৰু ইয়াত অন্যান্য প্ৰাকৃতিক কাৰকবোৰৰ অৱস্থিতি দেখা যায় গতিকে এই ঠাইত কি হয় মানুহৰ জনবসতি ঘন হোৱা দেখা যায় এনেকুৱা ধৰণৰ অঞ্চলত বসবাস কৰিবলৈ বিভিন্ন মানুহৰ সমাগম হোৱা দেখা যায় আকৌ কিছুমান এনেকুৱা অঞ্চলো দেখা যায় যিবোৰ অঞ্চলত কি হয় জনবসতি কম হয় উদাহৰণস্বৰূপে আমি যদি পাহাৰীয়া অঞ্চলসমূহ চাওঁ পাহাৰীয়া অঞ্চলসমূহত কি বাৰু বিভিন্ন ধৰণৰ অসুবিধা হয় হয়নে কৃষি কাৰ্য কৰাৰ কাৰণে অসুবিধা হয় স্থায়ী কৃষি কৰিবলৈ অসুবিধা উদ্যোগ স্থাপন কৰিবলৈ অসুবিধা হয় ঠিক তেনেকৈ যাতায়ত পৰিবহনতো অসুবিধা হয় পাহাৰীয়া অঞ্চলত গতিকে সেই ধৰণৰ অঞ্চলসমূহত কি হয় বাৰু জনবসতি কম বা পাতল হোৱা দেখা যায় চাবা পাহাৰীয়া অঞ্চলবোৰত স্থায়ী খেতি উদ্যোগ পৰিবহন আদিৰ অভাৱৰ বাবে কি হয় জনবসতি অতি কম হোৱা দেখা যায় অৰ্থাৎ পাহাৰীয়া অঞ্চলত এই সুবিধাবোৰ কাৰণে এই সুবিধাবোৰ নাই কাৰণ তাত স্থায়ীভাৱে কৃষি কৰাটো অসুবিধা বিভিন্ন ধৰণৰ কল কাৰখানা স্থাপন কৰিবলৈ অসুবিধা আৰু আন বিভিন্ন ধৰণৰ অসুবিধাৰ বাবে পাহাৰীয়া অঞ্চলত মানুহৰ জনবসতি সেৰেঙা বা পাতল হোৱা দেখা যায় আকৌ চাবা কি হয় বৰ্তমান আমাৰ ব্যৱহাৰযোগ্য মাটি আমি যি মাটি ব্যৱহাৰ কৰো তাৰ কিন্তু চাহিদা দিনক দিনে বাঢ়ি বাঢ়ি গৈ আছে কাৰণ আমি ইতিমধ্যে আলোচনা কৰিছিলো কি যেতিয়া মাটিৰ চাহিদা বা কিয় বাঢ়ে বাৰু মূলতঃ দুটা কাৰণৰ কাৰণে বাঢ়ে প্ৰথমটো হল জনসংখ্যা বৃদ্ধি যেতিয়াই জনসংখ্যা বাঢ়িব তেতিয়াই কি হয় মাটিৰ চাহিদা মানুহক মাটিৰ প্ৰয়োজন হয় আৰু অৰ্থনৈতিক তোমালোকে চাবা যেতিয়া কোনো এখন ঠাইত সেই প্ৰাকৃতিক কাৰসমূহৰ অৱস্থিতিৰ বাবে জনসংখ্যা বাঢ়ি বাঢ়ি গৈ থাকে তেতিয়া কি হয় জনসংখ্যা বাঢ়ি বাঢ়েই বাঢ়াৰ ফলত কি হয় মাটিৰ চাহিদা মাটিৰ প্ৰয়োজন প্ৰয়োজনীয়তা ক্ৰমান্বয়ে বাঢ়ি বাঢ়ি গৈ থাকে ঠিক তেনেকৈ মানুহৰ জনসংখ্যা বঢ়াৰ লগে লগে আন আন আমাক বিভিন্ন কামত মাটিৰ প্ৰয়োজন হয় যেনে উদ্যোগ কল কাৰখানা স্থাপন কৰিবলৈ মাটিৰ প্ৰয়োজন হয় ঠিক তেনেকৈ নগৰৰ সম্প্ৰসাৰণৰ কাৰণে মাটিৰ প্ৰয়োজন হয় ঠিক তেনেকৈ মানুহৰ বসবাসৰ কাৰণে মাটিৰ প্ৰয়োজন হয় গতিকে মাটিৰ চাহিদা বৃদ্ধি হৈ হৈ গৈ থাকে এতিয়া মাটিৰ চাহিদা বৃদ্ধি হোৱাৰ আমি দুটা কাৰণ পালোঁ এটা হ'ল কি জনসংখ্যা বৃদ্ধি আৰু দ্বিতীয়টো হল কি অৰ্থনৈতিক প্ৰতিযোগিতা কাৰণ জনসংখ্যা বৃদ্ধিৰ লগে লগে অৰ্থনৈতিক প্ৰতিযোগিতাৰ মানে কি অৰ্থনৈতিক ক্ৰিয়াকলাপ জনসংখ্যা বঢ়াৰ লগে লগে আমাৰ উদ্যোগ স্থাপন হয় কল কাৰখানা স্থাপন হয় বিভিন্ন ধৰণৰ অন্যান্য ব্যৱসায়িক ক্ৰিয়াকলাপবোৰ স্থাপন হয় তাৰ ফলত কি হয় মাটি আমাৰ প্ৰয়োজন হয় গতিকে মাটিৰ চাহিদা বাঢ়ি বাঢ়ি গৈ থাকে ক' চাবা তাৰ ফলত মাটিৰ চাহিদা বঢ়াৰ লগে লগে মাটিৰ অত্যাধিক ব্যৱহাৰ আৰু অপব্যৱহাৰ হৈছে আকৌ যিমানে জনসংখ্যা বাঢ়ি হৈছে মানুহে কি মাটিৰ যথেষ্ট মাত্ৰাত ব্যৱহাৰ কৰিবলৈ লৈছে কাৰণ মানুহে আজিকালি বসবাস কৰাৰ কাৰণে মাটিৰ প্ৰয়োজন হৈছে অন্য অৰ্থনৈতিক ক্ৰিয়াকলাপৰ কাৰণে মাটিৰ প্ৰয়োজন হৈছে তাৰ ফলত কি হৈছে বাৰু মাটিৰ অপব্যৱহাৰ বা মাটিৰ আমি অত্যাধিক মাত্ৰাত ব্যৱহাৰ কৰিবলৈ লৈছোঁ যিবোৰ মাটি খেতিৰ কাৰণে উপযোগী তাত আমি খেতিহে কৰিব লাগে কিন্তু বৰ্তমান জনসংখ্যা এনেকুৱা হাৰত বৃদ্ধি হ'বলৈ ধৰিছে যে আমি কি কৰিছো খেতি কৰা মাটিটো আমি উদ্যোগ স্থাপন কৰিছো বা আমি কিছুমান নগৰ স্থাপন কৰিবলৈ আমি অৰণ্যৰ ধ্বংস কৰিছো বনাঞ্চলসমূহৰ ধ্বংস কৰিছোঁ যাৰ ফলত কি হৈছে মাটিৰ অপব্যৱহাৰ হৈছে যাৰ ফলত পৰিৱেশ বিনষ্ট হোৱা দেখা গৈছে গতিকে আমি মাটি যিমান পাৰো সিমান মৃতব্য ৰূপত বা আমি মাটি ব্যৱহাৰ কৰোঁতে বিভিন্ন দিশ চালি জাৰি চাইহে আমি কি ব্যৱহাৰ কৰিব লাগে সেইকাৰণে চাবা ইতিমধ্যে আলোচনা কৰিলো পৰিৱেশে ভাৰসাম্য হেৰুৱাইছে আমি যেতিয়াৰ পৰা অপব্যৱহাৰ কৰিবলৈ পৰা কি হৈছে আমি কি কৰিছোনা কৰিলো আমি ডাঙৰ ডাঙৰ অৰণ্যবোৰ ধ্বংস কৰিছো হয়নে অৰণ্য ধ্বংস কৰি আমি কি কৰিছো নগৰ স্থাপন কৰিছো হয়নে খেতিৰ বাবে উৰ্বৰ যিবোৰ মাটি তাত আমি উদ্যোগ স্থাপন কৰিছো হয়নে নহয় গতিকে এনেবোৰ কাৰণৰ ফলত কি হয় দিনক দিনে আমাৰ পৰিৱেশে ভাৰসাম্য হেৰুৱাই পেলাইছে আমাৰ সকলো মাটি সকলো কামৰ কাৰণে উপযোগী নহয় পলসুৱা মাটিত আমি খেতি কৰো হয়নে যদি তেনেকুৱা মাটিত আমি উদ্যোগ স্থাপন কৰো তেতিয়াহলে কি হয় মাটিৰ গুণাগুণ মাটিৰ যি বৈশিষ্ট্য় সেই বৈশিষ্ট্য় নোহোৱা হৈ যায় বা মাটিৰ উৰ্বৰতা হ্ৰাস হৈ যায় গতিকে এইবোৰ কাৰণৰ কাৰণে কি হৈছে দিনক দিনে পৰিৱেশ ধ্বংস হৈ হৈ গৈ আছে তাৰ উপৰিও কি কৰিছে আজিকালি পাহাৰীয়া অঞ্চলত মাটি কটাৰ ফলত অৰ্থাৎ চাবা তোমালোকে বৰ্তমান জনসংখ্যা ইমান হাৰত বৃদ্ধি পাইছে যে কি কৰিছে মানুহে বসবাসৰ কাৰণে পাহাৰৰ মাটি কাটিছে পাহাৰ মুকলি কৰিছে বা আমি নগৰ সম্প্ৰসাৰণৰ কৰাৰ কাৰণে কি কৰিছো পাহাৰ মুকলি কৰিছো পাহাৰ কাটিছো তাৰ ফলত কি হৈছে বাৰু দিনক দিনে ভূমিস্খলনৰ মাত্ৰা বাঢ়ি গৈছে তোমালোকে নিশ্চয় নিউজত পাইছা ভূমিস্খলনৰ কথা হয় নাই বাৰিষা কালত ভূমিস্খলন বেছিকৈ হোৱা দেখা যায় আৰু এই ভূমিস্খলনটো আজিকালি কি হৈছে মানৱীয় কাৰণবশতঃ বেছিকৈ হোৱা দেখা গৈছে চোৱা মানুহৰ কাৰণে আজিকালি কি কৰিছে পাহাৰৰ মাটি পাহাৰ কটা আৰম্ভ হৈছে যাৰ ফলত ভূমিস্খলনৰ নিচিনা সমস্যাই কি কৰিছে পৰিৱেশৰ ক্ষতি সাধন কৰিছে তাৰ পাছত চাবা ভাৰতত আমাৰ যিমান ভূমি আছে তাৰ পৰা এক বৃহৎ অংশ ডাঙৰ অংশ পাহাৰ আৰু মৰুভূমিৰ দ্বাৰা আবৃত ভাৰতৰ আধা সংখ্যক পাহাৰ আৰু মৰুভূমি আৰু মালভূমি এইসমূহে আগুৱাই আছে কিন্তু বৰ্তমান আমি কি কৰিছো জনবসতি বহাৰ লগে লগে আমি পাহাৰ মালভূমি এইসমূহ আমি কটা আৰম্ভ কৰিছো যাৰ ফলতেই কি পৰিৱেশৰ ভাৰসাম্য হেৰুৱাই পেলাইছে তাৰপাছত চাবা দুহেজাৰ ওঠৰ চনত বিশ্ব বেংকে এখন প্ৰতিবেদন দাখিল কৰিছিল সেই প্ৰতিবেদন মতে ভাৰতৰ ষাঠি দশমিক চাৰি তিনি শতাংশ মাটি কৃষি কাৰ্যত ব্যৱহাৰ হয় অৰ্থাৎ বিশ্ব বেংক তোমালোকে নাম শুনিছা ৱৰ্ল্ড বেংকৰ এই ৱৰ্ল্ড বেংকে এখন প্ৰতিবেদন উলিয়াইছিল দুহেজাৰ ওঠৰ চনত এই প্ৰতিবেদনখনৰ মতে কি হয় ভাৰতত কৃষিৰ বাবে মাটিৰ ব্যৱহাৰ হয় ষাঠি দশমিক চাৰি তিনি শতাংশ অৰ্থাৎ ছিক্সটি পইণ্ট ফ'ৰ থ্ৰী পাৰ্চেণ্ট কিন্তু বৰ্তমান জনসংখ্যা যি হাৰত বাঢ়িবলৈ লৈছে বৰ্তমান কি হৈছে মানুহৰ বসতিৰ কাৰণেহে ব্যৱহাৰযোগ্য মাটিৰ পৰিমাণ বৃদ্ধি পাইছে জনসংখ্যা এই হাৰত বাঢ়িছে বসবাসৰ কাৰণে মাটি বহুতো প্ৰয়োজন হৈ গৈ আছে আৰু এনেকৈ যদি আমাক জনসংখ্যাৰ কাৰণে বসতিৰ কাৰণে অন্যান্য অৰ্থনৈতিক ক্ৰিয়াকলাপৰ কাৰণে আমাক যদি মাটিৰ প্ৰয়োজন হয় হৈ গৈ থাকে তেতিয়াহ'লে কিন্তু কৃষিৰ মাটি এতিয়া ছিক্সটি শতাংশ প্ৰায় আছে এই ছিক্সটি শতাংশৰ পৰা কিন্তু কমি কমি গৈ থাকিব গতিকে আমি মাটিৰ যিমান পাৰি সিমান আমি মৃতব্য ৰূপত ব্যৱহাৰ কৰিব লাগে হয়নে ইয়াৰ পিছত আমি আলোচনা কৰিম গ্ৰামাঞ্চলত ভূমিৰ ব্যৱহাৰ জানা গ্ৰামাঞ্চল মানে কি বাৰু গাঁও অঞ্চলৰ কথা কোৱা হৈছে হয়নে নহয় গাওঁ অঞ্চলত প্ৰধানকৈ মাটিৰ কি কামত ব্যৱহাৰ হয় বাৰু গাঁও অঞ্চলত তোমালোকে জানা গাঁও অঞ্চলৰ বেছিভাগ মানুহে কি কৰে খেতি কৰি জীৱন নিৰ্বাহ কৰে গতিকে কৃষি কৰিবলৈ হলে মাটিৰটো প্ৰয়োজন গতিকে এজন কৃষকৰ বাবে কৃষিয়ে কি প্ৰধান জীৱিকাৰ উপায় আকৌ কি কৰিছে চাবা মাটিত খেতি কৰিহে তেওঁলোকে জীৱন নিৰ্বাহ কৰিব পাৰে খেতিয়কৰ কাৰণে মাটিয়েই হৈছে তেওঁলোকৰ জীৱনৰ উৎস তেওঁলোকে যি জীৱন নিৰ্বাহ কৰাৰ কাৰণে যি কাম কৰিব সেয়া চব কাম কি হয় ভূমিক কেন্দ্ৰ কৰি হয় আকৌ আজিকালি কৃষকসকলে কি কৰিছে জনসংখ্যা বঢ়াৰ লগে লগে মাটিৰ অভাৱ হোৱা দেখা গৈছে তেওঁলোকে কি কৰা আৰম্ভ কৰিছে বহুতে বনাঞ্চল ঘাহনি ইত্যাদি পৰিষ্কাৰ কৰিছে অৰ্থাৎ এই বনাঞ্চল ঘাহনিবোৰ কাটিছে জলাশয় চৰণীয়া পথাৰ এইবোৰক কি কৰিছে খেতি কৰিব পৰা ভূমিলৈ ৰূপান্তৰ কৰিছে যিমানে জনসংখ্যা বাঢ়িছে খেতিয়কৰ কাৰণেও মাটিৰ অভাৱ হৈছে হয়নে তেওঁলোকে কি কৰিছে খেতি কৰিবৰ কাৰণে কিছুমান যিবোৰ ঘাঁহনি আমাৰ পৰিৱেশৰ কাৰণে অত্যন্ত প্ৰয়োজন বনাঞ্চল সেইসমূহ তেওঁলোকে মুকলি কৰিছে তাৰ উপৰিও তেওঁলোকে কি কৰিছে বাৰু তেওঁলোকে কি কৰিছে যিবোৰ চৰণীয়া পথাৰ থাকে বিল পিটনি সেইবোৰ পুতিছে পুতি সেইবোৰক কি কৰিছে খেতি ভূমিলৈ ৰূপান্তৰ কৰিছে যাৰ ফলত কি হৈছে আমি ইতিমধ্যে আলোচনা কৰিছো পৰিৱেশৰ ভাৰসাম্য হেৰুৱাই পেলাইছে হয়নে নহয় গতিকে আমি মাটি যেতিয়া ব্যৱহাৰ কৰো তেতিয়া কিন্তু সকলো দিশ চালি জাৰি চাব পাৰ লাগে যেতিয়া আমি মাটি ব্যৱহাৰ কৰো তাৰ ফলত হব পৰা বিভিন্ন ধৰণৰ অৰ্থনৈতিক দিশ সামাজিক দিশ আৰু পৰিৱেশগত যিবোৰ সমস্যা সকলোবোৰ দিশৰ হব পৰা সমস্যা কথা আমি চালি জাৰি চাইহে আমি মাটিৰ ব্যৱহাৰ কৰিব লাগে চোৱা মাটি ব্যৱহাৰ কৰোতে আমি সদায় সামাজিক অৰ্থনৈতিক আৰু পৰিৱেশগত কাৰকসমূহে বিবেচনা কৰিব লাগে বিবেচনা কৰা উচিত নহলে কি হব বাৰু পৰিৱেশৰ ওপৰত প্ৰভাৱ পৰিব হে নহয় আমি কিন্তু এতিয়া ভবা নাই পৰিৱেশৰ ওপৰত কিমান বিৰূপ প্ৰভাৱ পৰিছে এই ধৰণৰ কাৰ্যসমূহৰ বাবে এই কথা আমি উপলব্ধি কৰিব পাৰিব লাগে এইবাৰ আমি আলোচনা কৰিম নগৰ অঞ্চলত ভূমিৰ ব্যৱহাৰ চোৱা এইবাৰ আমি আলোচনা কৰিম নগৰ অঞ্চলত ভূমিৰ ব্যৱহাৰ তোমালোকে জানা যে নগৰত আমি যদি তুলনা কৰোঁ গাঁৱৰ লগত নগৰ অঞ্চলত জনসংখ্যা অত্যাধিক হয় তাৰ কাৰণো আছে কাৰণ ইতিমধ্যে আমি আলোচনা কৰিছো কি নগৰসমূহত কি হয় বিভিন্ন সুবিধাসমূহ আছে আৰু যিবোৰ অন যিবোৰ ঠাইত প্ৰাকৃতিক কাৰসমূহৰ উপস্থিতি দেখা যায় তাৰ আশে পাশে নগৰ গঢ় লৈ উঠে গতিকে এই নগৰত বিভিন্ন ধৰণৰ সুবিধা আছে নিবনুৱাসকলৰ কাৰণে সুবিধা আছে নিয়োগৰ সুবিধা আছে তেওঁলোকৰ কাৰণে তাৰ উপৰিও চিকিৎসাৰ সুবিধা আছে শিক্ষাৰ সুবিধা বেছি গতিকে নগৰত বসবাস কৰিবলৈ কি হয় বহুত মানুহৰ প্ৰবজন হয় বহুত মানুহ বেলেগ ঠাইৰ পৰা আহি বাস কৰিবলৈ লয় হয় নে নে গতিকে নগৰত কি হয় জনসংখ্যাৰ হাৰ বেছি নগৰত অত্যাধিক জনসংখ্যা আৰু এই অত্যাধিক জনসংখ্যাৰ কাৰণে কি হয় আমি ইতিমধ্যে আলোচনা কৰিছো যিমানে জনসংখ্যা বাঢ়িব সিমানে কি হয় জনসংখ্যা যিমানে বাঢ়িব সিমানেই মাটিৰ বেছিকৈ প্ৰয়োজন হব গতিকে নগৰত কি হয় বিভিন্ন ধৰণৰ ব্যৱসায় বাণিজ্য উদ্যোগ পথ পৰিবহন অন্যান্য সা সুবিধাৰ বাবে চুবুৰীয়া কৃষিভূমি জলাশয় বা বনাঞ্চলসমূহ নগৰলৈ ৰূপান্তৰ হয়নে জনসংখ্যা বৃদ্ধি হ'লে কি হয় মাটিৰ প্ৰয়োজন হয় জনসংখ্যা বৃদ্ধি হোৱাৰ লগে লগে নগৰৰ সম্প্ৰসাৰণ হয় নগৰখন কলৈকে বিস্তৃত হ'ব নগৰৰ কাষৰীয়া যিবোৰ কৃষিভূমি আছে যিবোৰ জলাশয় আছে যিবোৰ বিল পিটনি আছে সেইবোৰ দিনক দিনে নগৰলৈ ৰূপান্তৰ হৈ গৈ আছে সেইবোৰ পুতি মানুহে নগৰ স্থাপন কৰিছে নগৰৰ সম্প্ৰসাৰণ হৈছে গতিকে পৰিৱেশৰ ওপৰত ব্যাপক প্ৰভাৱ পৰা দেখা গৈছে আৰু কি হৈছে বিভিন্ন নগৰত সা সুবিধা বহুত বেছি হয়নে নগৰত ব্যৱসায় বাণিজ্য চোৱা ব্যৱসায় বাণিজ্য নগৰত ব্যৱসায় বাণিজ্যৰ কাৰণে উদ্যোগ স্থাপন হৈছে কল কাৰখানা স্থাপন কৰিছে হয়নে ইয়াৰ উপৰিও উদ্যোগ পথ পৰিবহন আৰু বিভিন্ন সুবিধাৰ কাৰণে কি হৈছে মাটিৰ প্ৰয়োজন উদ্যোগ স্থাপন কৰিবলৈহে মাটিৰ প্ৰয়োজন ইতিমধ্যে আমি আলোচনা কৰিছো সকলো কাম কাজৰ কাৰণে মাটিৰ প্ৰয়োজন নগৰৰ সম্প্ৰসাৰণ হবৰ কাৰণেও মাটিৰ প্ৰয়োজন গতিকে এইবোৰ কাৰণত কি হৈছে বিভিন্ন বহুতো অত্যাধিক ব্য়ৱ মানে ব্যৱহাৰ হৈছে মাটিৰ বা ভূমিৰ অত্যাধিক ব্যৱহাৰ হোৱা দেখা গৈছে আকৌ মাটিৰ চাহিদা বৃদ্ধি হোৱাৰ লগে লগে কি হৈছে ব্যৱহাৰযোগ্য় মাটিৰ উপলব্ধতা হ্ৰাস পাইছে ইতিমধ্যে আমি আলোচনা কৰিছো জনসংখ্যা বৃদ্ধি হলে মাটিৰ চাহিদা বৃদ্ধি হয় আকৌ মাটি যিমানে ব্যৱহাৰ কৰিব চাহিদা যিমানে বেছি হব মাটি যিমানে ব্যৱহাৰ হব সিমানে কি হয় মানুহৰ ব্যৱহাৰৰ উপযোগী মাটিবোৰ দিনক দিনে ক্ৰমান্বয়ে হ্ৰাস পাই গৈ থাকিব হয়নে নহয় তাৰ উপৰিও এতিয়াতো আমি ইতিমধ্যে গম পালোঁ কি কি কাৰণত পৰিৱেশৰ ক্ষতি হৈ আছে ভূমি সম্পদৰ ক্ষতি হৈ আছে আন বহুতো কাৰণ আছে যাৰ বাবে এই ভূমি সম্পদসমূহৰ ওপৰত কি হৈছে সংকটৰ সৃষ্টি হৈছে সেই কাৰকসমূহ আমি এতিয়া আলোচনা কৰিম প্ৰথমতে চাই ল'বা ভূমিস্খলন খহনীয়া মৰুকৰণ কুমিৰ অৱক্ষয় আৰু বিভিন্ন মানৱীয় কাৰ্যকলাপে কি কৰিছে ভূমি সম্পদৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে এতিয়া যিবোৰ মানৱজনিত কাৰণ মানুহে যিবোৰ মানুহৰ কাৰণে তাৰ উপৰিও আন বিভিন্ন প্ৰাকৃতিক কাৰণবশতঃ ভূমি সম্পদৰ কি হৈছে অৱক্ষয় বা ভূমি সম্পদৰ সংকটৰ সৃষ্টি হৈছে আজি আমি যিখিনি আলোচনা কৰিলো তাৰ পৰা এতিয়া আমি কেইটামান প্ৰশ্ন কৰিম এতিয়া তোমালোকে প্ৰথম প্ৰশ্নটো চোৱাচোন মাটিৰ চাহিদা বৃদ্ধি হোৱাৰ এটা কাৰণ উল্লেখ কৰা ইতিমধ্যে আমি আলোচনা কৰিছো মাটিৰ চাহিদা কেতিয়া বৃদ্ধি হয় মাটিৰ চাহিদা বৃদ্ধি হয় জনসংখ্যা বৃদ্ধি হলে আৰু অৰ্থনৈতিক প্ৰতিযোগিতাৰ কাৰণেও মাটিৰ চাহিদা বৃদ্ধি হয় গতিকে ইয়াত কি দিছে প্ৰশ্নটোত মাটিৰ চাহিদা বৃদ্ধি হোৱা কাৰণ গতিকে উত্তৰটো কি হব জনসংখ্যা বৃদ্ধি কাৰণ জনসংখ্যা বৃদ্ধি হলে কি হব মাটিৰ চাহিদা বৃদ্ধি হব এতিয়া আমি দ্বিতীয় প্ৰশ্নটো লৈ আহিছো দ্বিতীয় প্ৰশ্নটো চোৱা দুহেজাৰ ওঠৰ চনৰ বিশ্ব বেংকৰ এক তথ্য অনুসৰি ভাৰতৰ ডেজ শতাংশ ভূমি কৃষি কাৰ্যত ব্যৱহাৰ কৰা হয় তোমালোকৰ নিশ্চয় মনত আছে আমাৰ কিমান শতাংশ ভূমি কৃষি কাৰ্যত ব্যৱহাৰ কৰা হয় বিশ্ব বেংকে যে প্ৰতিবেদন উলিয়াইছিল কিমান শতাংশ আছিল ষাঠি দশমিক চাৰি তিনি শতাংশ হয়নে নহয় এতিয়া তৃতীয় প্ৰটোলৈ আহিছো তৃতীয় প্ৰশ্নটো চোৱা অসমৰ কোনটো উপত্যকাত জনবসতি খন আমি ইতিমধ্যে ভাৰতৰ দুটা উপত্যকাৰ কথা আলোচনা কৰিছিলো যত জনবসতি খন হয় প্ৰাকৃতিক কাৰকসমূহৰ কাৰণে এটা আছিল গংগা উপত্যকা আৰু এটা আছিল ব্ৰহ্মপুত্ৰ উপত্যকা ব্ৰহ্মপুত্ৰ উপত্যকাটো আমাৰ অসমতে অৱস্থিত গতিকে ইয়াৰ উত্তৰটো কি হব বাৰু ইয়াৰ উত্তৰটো হব কি ব্ৰহ্মপুত্ৰ উপত্যকা আশা কৰো আজি তোমালোকক যিখিনি বুজালো তোমালোকে ভালদৰে বুজিব পাৰিছা ইয়াৰ পিছৰ ভিডিঅ'সমূহত পুনৰ লগ পাম আজিলৈ ইমানেই ধন্যবাদ